নমস্কাৰ আজি পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল ইলেক্ট্ৰিচিয়ান নলেজ নামৰ এই চেনেলটোলৈ আজি এই চেনেলটোৰ বিষয়বস্তু বা টপিকটো হৈছে যে এখন বৰ্ডৰ পৰা আন এখন বৰ্ডলৈ এটা হাউচ ৱাৰিঙত কিদৰে কানেকশ্যন কৰা হয় এটা ফিউজৰ সৈতে এইটো ফিউজ এখন বৰ্ড আৰু এইখন আপোনালোকৰ আৰু এখন বৰ্ড এই দুখন বৰ্ড কি ধৰণে এখন বৰ্ডৰ পৰা আন এখন বৰ্ডলৈ কানেকশ্যন কৰা হয় আজি ভিডিঅ'টোৰ বিষয়বস্তু বা টপিকটো কি মই লিখি ৰাখিছোঁ বৰ্ড টু বৰ্ড কানেকশ্যন ইন হাউচ ৱাৰিং কৰোঁতে এখন বৰ্ডৰ পৰা আন এখন বৰ্ডলৈ কি ধৰণে কানেকশ্যন কৰা হয় ভিডিঅ'টো স্কিপ নকৰাকৈ চাব তেতিয়া সকলোখিনি কথা ভালদৰে গম পাব আৰু যদি চেনেলটোলৈ প্ৰথম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আহক এতিয়া শিকি লওঁ এখন বৰ্ডৰ পৰা আন এখন বৰ্ডৰ কানেকশ্যন কি ধৰণে কৰা হয় এতিয়া এটা মই সাৰ্কিট ডায়াগ্ৰাম আঁকি ৰাখিছোঁ সাৰ্কিট ডায়াগ্ৰামটো মই এবাৰ কৈ দিওঁ কি ধৰণে হৈছে তাৰপিছত আমি প্ৰেক্টিকেলটো শিকিম এইটো হ'ল ফিউজ এখন প্ৰথম বৰ্ড এখন দ্বিতীয় বৰ্ড এইটো হ'ল ফিউজটো আমি এটা সাৰ্কিট ডায়াগ্ৰাম আঁকোতে এনেধৰণে অঁকা হয় এইটো ফিউজৰ এটা ইলেক্ট্ৰিকেল চিম্বল এই ৰঙাটো ফেজ ক'লাটো নিউট্ৰেল আৰু এই সেউজীয়াটো আৰ্থ এতিয়া ৰঙাটো ফেজ সোমালে এইটো ফিউজৰ তলৰ পইণ্টত সোমালে ওপৰৰ পইণ্টৰ পৰা আপোনাৰ প্ৰথম বৰ্ডৰ সুইচৰ তলৰ পইণ্টলৈ ফেজটো আহিলে আৰু সুইচৰ ওপৰৰ পৰা এইকেইটা লেম্পৰ এটা মূৰলৈ গ'ল প্ৰথম সুইচৰ পৰা প্ৰথম লেম্পলৈ গ'ল দ্বিতীয় সুইচৰ পৰা দ্বিতীয় লেম্পলৈ গ'ল আকৌ তেনেকৈ আপোনালোকৰ ইয়াত নিউট্ৰেলটো কোনো কাৰণত সুইচত আমাৰ সংলগ্ন নহয় নিউট্ৰেলটো এক্সট্ৰাকৈ আহি এই লেম্পলৈ কানেকশ্যন হৈছে আমাৰ প্ৰথম বৰ্ডত ফেজ আৰু নিউট্ৰেল পাইছে এতিয়া দ্বিতীয় বৰ্ডলৈ কেনেকৈ আনিব লাগিব বৰ্ড টু বৰ্ড আনিবলৈ হ'লে এই বৰ্ডৰ পৰা আমি এই বৰ্ডলৈ ফেজ লাইনটো আনিব লাগিব ইয়াৰ সুইচৰ তলৰ পইণ্টৰ পৰা ফেজ লাইনটো এই ৰঙাটো ফেজ লাইন আহি এই দ্বিতীয় বৰ্ডৰ প্ৰথম সুইচৰ তলৰ পইণ্টত আমি কানেক্ট কৰিব লাগিব এই ৰঙাটো ফেজ আমি কানেক্ট কৰিলোঁ তাৰপিছত এইটো আছিলে চকেটলৈ সদায় সোঁ চাইডে ফেজ লাইনটো লগাব লাগে এই সুইচৰ ওপৰৰ পইণ্টৰ পৰা চকেটৰ সোঁ চাইডে ফেজ লাইনটো দিলোঁ ইয়াত আমাৰ এতিয়ালৈকে নিউট্ৰেল পোৱা নাই এই নিউট্ৰেলটো আমি আনি এনেকৈ ইয়াৰ চকেটৰ বাওঁ চাইডে নিউট্ৰেলটো আমি কানেকশ্যন কৰিছোঁ এইটো মই অলপ ওপৰলৈ উঠা নিচিনাকৈ আঁকিছোঁ এইটো উল্টা ইউ নিচিনা হৈছে মানে ইলেক্ট্ৰিকেল যেতিয়া সাৰ্কিট আমি সাৰ্কিট ডায়াগ্ৰাম আঁকো তেতিয়া আমি এইটো এনেকৈ জাম কৰা নিচিনাকৈ দেখুৱাব লাগে ৱায়াৰ ক্ৰছিঙত যদি ফেজ আৰু নিউট্ৰেল আমাৰ ক্ৰছিং হৈছে তেনেকৈ জাম কৰা নিচিনাকৈ দেখুৱাব লাগে সেইকাৰণে মই এনেকৈও দেখুৱাই থৈছোঁ আৰু আপোনালোকৰ জাম কৰি দেখুৱাইছোঁ জাম কৰি দেখুৱালে আপোনালোকৰ বুজিবলৈ অতি সুবিধা হ'ব এইটো হ'ল আমাৰ বাওঁ চাইডে এতিয়া নিউট্ৰেলটো লগালোঁ এতিয়া ফেজ আৰু নিউট্ৰেল দুইটাতে পাইছে আৰু এইটো আমি চকেটত সদায় আৰ্থ কৰিব লাগে যেতিয়া আপোনালোকে কানেকশ্যনটো সম্পূৰ্ণ কৰিব তাত ধুনীয়াকৈ আৰ্থিংটো কৰি ল'ব এতিয়া আমি ইয়াৰ প্ৰেক্টিকেলটো শিকি লওঁ আহক এতিয়া আমি প্ৰেক্টিকেলটো শিকোঁ প্ৰেক্টিকেলৰ কাৰণে সাৰ্কিট ডায়াগ্ৰামত মই অঁকাৰ ধৰণে এইটো হ'ল ফিউজ এইখন প্ৰথম বৰ্ড আৰু এইখন দ্বিতীয় বৰ্ড এতিয়া আমি কানেকশ্যনটো শিকি লওঁ কানেকশ্যনটো মই অলৰেডি কৰি ৰাখিছোঁ কি ধৰণে কৰিছোঁ এবাৰ দেখুৱাই দিছোঁ তাৰপৰা কানেকশ্যনটো চেক কৰি চাম শুদ্ধ হৈছেনে নাই এইটো হ'ল আমাৰ ফিউজটো সদায় এটা সাৰ্কিটত এইটো কাৰণেই লগাব লাগে যে এটা আমাক সুৰক্ষা প্ৰদান কৰে ই এটা আমাৰ ফিউজটো এটা সেফটি ডিভাইচ ফিউজৰ তলত আমাৰ মেইন ফেজটো আহি লাগিছেহি আৰু ইয়াৰ ওপৰৰ পৰা এই প্ৰথম বৰ্ডৰ তলৰ পইণ্টত আমি সংলগ্ন কৰিছোঁ তলৰ পইণ্টত আমি কানেক্ট কৰিছোঁ এইটোত মই কমন কৰি ৰাখিছোঁ এডাল ৱায়াৰেদি ইয়াৰ সুইচৰ এটা পইণ্টত তলৰ পইণ্টত মেইন ছাপ্লাইটো আহি লগাই দিছোঁ ইয়াৰ পৰা ইয়ালৈ কাৰেণ্টখিনি পাই গৈছে ইয়াৰ ওপৰৰ পইণ্টৰ পৰা এই হোল্ডাৰৰ এটা পইণ্টলৈ ফেজ লাইনটো লগাইছোঁ দেখিছে ৰঙাটো এইটো ফেজ এইটো আপোনালোকে দেখিছে হোল্ডাৰৰ এটা পইণ্টত ৰঙাটো ফেজ মই লগাইছোঁ আৰু তেনেকৈ ইটোলৈও ইয়াৰ ওপৰৰ পৰা এটা সুইচৰ ওপৰৰ পৰা ইয়ালৈ এই ৰঙাটো ফেজ লাইন গৈছে এতিয়া আমাৰ ইয়াত নিউট্ৰেল লগাব লাগে নিউট্ৰেলটো মেইন ছাপ্লাই পৰা আহিছে আহি এই হোল্ডাৰৰ এটা পইণ্টত এটা হোল্ডাৰৰ এইটো পইণ্টত লাগিছে আৰু দ্বিতীয় হোল্ডাৰৰ এইটো পইণ্টত আহি ক'লাটো নিউট্ৰেল লাগিছে
এতিয়া এই কানেকশ্যনটো সকলোৱে কৰিছে ফেজ আৰু নিউট্ৰেলৰ, কিন্তু এই বৰ্ডখনৰ পৰা এই 2 নম্বৰ বৰ্ডখনলৈ কেইধৰণে আমি ফেজ লাইনটো নিওঁ সেইটো আজি শিকিবলগীয়া বিষয়। এই ইয়াৰ ছুইচৰ যে তলৰ পইণ্টটোত মেইন ছাপ্লাইটো আহি লগাইছোহি, তাৰ তলৰ পৰাই সেই ছুইচৰ সেই প্ৰথম বৰ্ডৰ ছুইচৰ তলৰ পৰাই এই ৱাইৰডাল আমি আনি মেইন ফেজটো আনি এই ছুইচৰ তলৰ পইণ্টটোত আমি সংলগ্ন কৰিছোঁ বা কানেকশ্যনটো দিছোঁ। এইটো কাৰণেই তলৰ পৰা দিছোঁ, যেতিয়াই আমি মেইন ছাপ্লাই পৰা আমি কানেকশ্যন ল'ম তেতিয়া আমাৰ ছুইচটো নিদিলেও বা যেতিয়া আমাৰ কাৰেণ্টটো থাকিবই তেতিয়া আমাৰ ছুইচৰ তলৰ পইণ্টলৈ সেই কাৰেণ্টখিনি পাবই। সেইকাৰণে ইয়াৰ তলৰ পইণ্টৰ পৰা ইয়াৰ তলৰ পইণ্টলৈ আমি কানেকশ্যনটো কৰিছোঁ। যেতিয়াই আমাৰ কাৰেণ্টটো থাকে তেতিয়া দুইখন বৰ্ডতে আমাৰ কাৰেণ্টটো পাব ফিউজৰ মাজেদি আহি। তাৰপিছত এইটোত যেতিয়া আমাৰ কানেকশ্যনটো পালে, পোৱাৰ পিছত ইয়াৰ ওপৰৰ পইণ্টৰ পৰা এইটো চকেটৰ সদায় সোঁ চাইডে মেইন ফেজ লগাব লাগে। এইটো আপোনালোকে দেখিছে চকেটৰ সোঁ চাইডে মেইন ছাপ্লাইটো লগাইছোঁ আৰু এইটো চকেটৰ আনটো বাওঁ চাইডে আমি নিউট্ৰেলটো কানেকশ্যন কৰিছোঁ। মেইন ছাপ্লাইৰ লগত ইয়াৰ পৰা এডাল নিউট্ৰেল লগাইছোঁ, চকেটৰ পৰা এটা নিউট্ৰেল গৈছে আৰু এই লেম্প দুটাৰ পৰা দুডাল নিউট্ৰেল গৈ 3ডাল একেলগ কৰি ইয়াত মই ইনচুলেশ্যন টেপ মাৰি মেইন ছাপ্লাইৰ লগত লগাই দিছোঁ আৰু এডাল কৰি উলিয়াই আনিছোঁ। এইটোৱে হ'ল আমাৰ নিউট্ৰেল। ফেজ আৰু নিউট্ৰেল আপোনালোকে কি ধৰণে লগাইছে এতিয়া গম পালে। এতিয়া আমি এই কানেকশ্যনটো শুদ্ধ হৈছেনে নাই এবাৰ চেক কৰি চাওঁ আহক। তাৰ কাৰণে মই এই বৰ্ডকেইখন চিধা কৰি লৈছোঁ। চিধা কৰি লৈ আপোনালোকে দেখিছে যে মই এতিয়া ছাপ্লাইটো দি দিম, দিয়াৰ পিছত কানেকশ্যনটো পাইছেনে নাই এবাৰ চেক কৰি দিম। এতিয়া ছাপ্লাইটো দিয়া হৈ গৈছে বৰ্ডলৈ। এতিয়া আমি ছুইচ দি চাওঁ কানেকশ্যনটো শুদ্ধ হৈছেনে নাই। এইটো ছুইচ দিছোঁ, এটা ছুইচ দিছোঁ, এটা লাইট জ্বলিছে প্ৰথম বৰ্ডৰ আকৌ 2 নম্বৰটো লাইট ছুইচ দিছোঁ, 2 নম্বৰটো লাইট জ্বলিছে আৰু এইটো চকেটৰ কাৰণে মই এটা টেষ্ট লেম্প ৰাখিছোঁ। টেষ্ট লেম্পৰ চকেটৰ ছুইচটো দিছোঁ, এই লাইটটো জ্বলিছে। এতিয়া আপোনালোকে গম পাইছে যে কানেকশ্যনটো শুদ্ধ হৈছে। এতিয়া আপোনালোকে এই যদি কেতিয়াবা দৰকাৰ হয় এই ফিউজটো আপোনালোকে যদি কিবা কাৰণত বেয়া হয় এই ফিউজটো যদি খুলি দিয়ে, দেখিছে এই ফিউজটো মই খুলি দিলোঁ, ইয়াত কোনো কানেকশ্যন পোৱা নাই। এই ফিউজটো মই আকৌ লগাই দিম, তেতিয়া সম্পূৰ্ণভাৱে কানেকশ্যন পাই গৈছে। এই ফিউজটো এই কাৰণে লগোৱা হয় এটা চাৰ্কিটত সুৰক্ষা প্ৰদান কৰিবৰ কাৰণে। কিহৰ পৰা সুৰক্ষা প্ৰদান কৰিবৰ কাৰণে? এটা শ্বৰ্ট চাৰ্কিট বা অভাৰলোড কাৰেণ্টৰ পৰা আমাক বচাই ৰাখিবৰ কাৰণে ফিউজটোৱে সহায় কৰে এটা চাৰ্কিটত। এতিয়া আপোনালোকে গম পালে যে এটা ফিউজৰ সহায়ত এখন বৰ্ডৰ পৰা আন এখন বৰ্ডলৈ কি ধৰণে কানেকশ্যন কৰা হয়। আপোনালোকে এতিয়া গম পালে যে এখন বৰ্ডৰ পৰা আন এখন বৰ্ডলৈ বা বৰ্ড টু বৰ্ড এটা চাৰ্কিট কি ধৰণে কানেকশ্যন কৰা হয়। এনেকুৱা ধৰণৰ কানেকশ্যন আপোনালোকে ঘৰত কোনো অভিজ্ঞ ইলেক্ট্ৰিচিয়ান নমতাকৈ নিজেই ঘৰত কাম কৰি ল'ব পাৰিব। তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব, যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব, বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।